আপুনি কৰিলেনে? ছয়মাইলৰ পূৰ্বাছা এপাৰ্টমেণ্টত উদ্ধাৰ হোৱা অঞ্জু দৰ্জীৰ মৃত্যুৰ ৰহস্য এই মুহূৰ্তলৈকে ভেদ হোৱা নাই। গ্ৰেপ্তাৰ হ'ল মনিৰ খান। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি দহ দিনৰ আৰক্ষীৰ জিম্মাত বিচাৰিছে, কিন্তু মনিৰ খানৰ মুখৰ পৰা এই মুহূৰ্তলৈকে ওলোৱা নাই কোনে হত্যাকাণ্ড সংঘটিত কৰিলে, সেয়া মনিৰ খান নে অইন কোনো। আজি মনিৰ খানক আদালতলৈ হাজিৰ কৰিবলৈ অনা সময়ছোৱাতে সংবাদ মাধ্যমে সোধা প্ৰশ্নৰ উত্তৰত মনিৰ খানে কৈছে যে অঞ্জু দৰ্জীক মই হত্যা নাই কৰা, মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টৰ পিছত সকলোখিনি গম পাব। এতিয়া কথা হৈছে যে মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টত কি আছে, মনিৰ খানে কেনেকৈ আগতীয়াকৈ জানিলে যে তেওঁ ইমান কনফিডেন্সত সেই কথাখিনি ক'লে যে মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টৰ পাছত আপোনালোকে সকলোৱে সেই কথা জানিব। যিয়ে নহওক, কথা হৈছে যে মনিৰ খানে উচুপি উঠিছে। মনিৰ খানে আৰু বহু কথা কৈছে। মনিৰ খানে কৈছে যে মনিৰ খান আৰু অঞ্জু দৰ্জীয়ে এখন বাৰত গৈ তেওঁলোকে মদ্যপান কৰিছে আৰু অঞ্জু দৰ্জীয়ে অত্যাধিক মদ্যপান কৰিছে। অত্যাধিক মদ্যপান কৰাৰ পিছত দুয়োগৰাকী যেতিয়া ঘৰলৈ আহিছিল তেওঁলোকৰ মাজত কাজিয়া হৈছিল আৰু কাজিয়া সূত্ৰপাত হোৱাৰ পিছতে ঘৰৰ পৰা ওলাই গৈছিল মনি আৰু তাৰপিছতে অঞ্জু দৰ্জীয়ে সংঘটিত কৰিছিল অঘটন। চিপ লৈ আত্মহনন কৰিছিল অঞ্জু দৰ্জীয়ে আৰু তাৰ পিছৰ কেইটামান মুহূৰ্তৰ পিছতে মনিৰ খানে উভতি আহিছিল পুনৰ পূৰ্বাছা এপাৰ্টমেণ্টলৈকে আৰু পূৰ্বাছা এপাৰ্টমেণ্টত আহি প্ৰত্যক্ষ কৰিছিল অঞ্জু দৰ্জী সেই আত্মহনন কৰা দৃশ্য আৰু তাৰপিছতে চিপ জৰি কাটি মনিৰ খানে অঞ্জু দৰ্জীক বিচনাত শুৱাই থৈছিল আৰু তাৰপিছতে মনিৰ খানে হঠাৎ অন্তৰ্ধান হৈছিলে। এই কথা প্ৰকাশ কৰিছে আৰক্ষীৰ সন্মুখত। আপুনি কৰিলেনে? এতিয়া কথা হৈছে মনিৰ খানে কিমান দূৰ সঁচা কৈছে, সেয়া এটা কথা। আৰক্ষী তদন্তত ওলাই পৰিব। তাৰ উপৰিও মনিৰ খানে ঘৰৰ পৰা ওলোৱা বা মনিৰ খানে বা অঞ্জু দৰ্জী ঘৰৰ বাহিৰলৈ যোৱা বা কোন তাৰিখে গৈছিলে, কেতিয়া শেষবাৰৰ বাবে তেওঁ ঘৰত সোমাইছিলে, গোটেই কথাবোৰ কিন্তু চি চি টিভি ভিজুৱেলত নাই। যিয়ে এতিয়া কথা হৈছে যে মনিৰ খানে কৈছে মই হত্যাকাৰী নহয়, অঞ্জু দৰ্জীক মই হত্যা নাই কৰা, অঞ্জু দৰ্জীয়ে আত্মহত্যা কৰিছে আৰু এই গোটেই কথাখিনি মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টত ওলাব। আৰু অঞ্জু দৰ্জীয়ে আত্মহত্যা কৰাৰ পিছত মনিৰ খানে ভয় খাইছিল, ভয় খাই মনিৰ খানে পলাতক অৱস্থাত আছিল, তেওঁ আত্মগোপন কৰিছিল আৰু এইখিনিতে প্ৰসংগ উত্থাপন হৈছিলে বা সেই সময়ছোৱাতে এই গোটেই ঘটনাটোৰ আওতাত সোমাই পৰিছিলে এটা নাম, এগৰাকী বিধায়কৰ নাম, যিগৰাকী বিধায়ক মনিৰ খানৰ ভিনীহিয়েক আৰু এই বিধায়কগৰাকীৰ সহায়তে মনিৰ খানে আত্মগোপন কৰি আছিল। তাৰপিছত মনিৰ খানে আত্মসমৰ্পণ কৰিলে, গ্ৰেপ্তাৰ কৰা হ'ল, আজি আদালতত হাজিৰ কৰোৱা হ'ল মনিৰ খানক।